নমস্কাৰ ডিজেলৰ লাচন টুপনীয় চেনেলটোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোক যিহেতু নমস্কাৰ ডিজেলৰ লাচন টুপনীয় চেনেলটোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকে যিহেতু নিশ্চয় এতিয়া গম পালে যে আজি ৰাতিপুৱা 10টা বজাত ৰিজাল্টসমূহ মুকলি কৰা হ'ব, মেট্ৰিকৰ যি ৰিজাল্ট আছে, গতিকে ৰিজাল্টসমূহ কেনেকৈ চাব লাগিব, আপোনালোকে ক'ত চাব লাগিব, সকলোখিনি কথা আজি এইটো ভিডিঅ'তে ক'ম। গতিকে ভিডিঅ'টো সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। এতিয়া আপোনালোকে যিহেতু ইয়াত চাব পাৰে, এইচ এছ এল চি ৰিজাল্ট উইল বি এনাউন্স টুডে এট 10 AM, আজি ৰাতিপুৱা 10টা বজাত, মানে 1 ঘণ্টা পিছত ৰিজাল্ট মুকলি কৰি দিব। গতিকে আপুনি যিটো সেবাৰ অফিচিয়েল এপ আছে, সেই এপটোৰ জৰিয়তে গৈ আপোনালোকে ৰিজাল্টটো চেক কৰিব পাৰিব। প্ৰথমে আপুনি আপোনাৰ মোবাইল নম্বৰটো দি চিম্পলি তাত ৰেজিষ্টাৰ কৰি ল'লে হয়। তাৰপৰা আপুনি 10টা বজাৰ সময়ত ইয়াত আপোনাৰ যিটো ৰিজাল্ট আছে, ৰিজাল্টটো আপুনি এনেকৈ ইয়াত ৰোল নম্বৰ আৰু কেপচা কোডটো দি চেক কৰিব পাৰিব। লগতে আপোনালোকে যদি কি কি ৱেবছাইটত দিব আপোনালোকে যদি জানিব বিচাৰিছে, তেতিয়াহ'লে ইয়াত যিটো PDF আছে, চাওক, ক্লিক হিয়াৰ ফৰ SSLC ৰিজাল্ট 2023 নটিফিকেশ্যন, এই নটিফিকেশ্যনটো ক্লিক কৰিলে আপোনালোকক ইয়াত 10টা ৱেবছাইট দিয়া হৈছে। এই আটাইকেইটা ৱেবছাইটৰ ভিতৰত কোনোবা এটা ৱেবছাইটত গৈ আপোনালোকে নিজৰ ৰিজাল্টটো চেক কৰিব পাৰিব। আটাইকেইটা ৱেবছাইটৰ লিংক মই আমাৰ টেলিগ্ৰাম চেনেলটোত আৰু এই ৱেবছাইট এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিম। গতিকে আপুনি এই 10টা ৱেবছাইটত গৈ নিজৰ ৰিজাল্টটো চেক কৰিব পাৰিব। এতিয়া যিহেতু ৰিজাল্ট মুকলি কৰা হোৱা নাই আৰু যিহেতু ৱেবছাইটটো এতিয়া যথেষ্ট প্ৰব্লেম দি আছে, সেইকাৰণে আপোনালোকে 10টা বজাৰ লগে লগে আপোনালোকে ৰিজাল্টটো চেক কৰিব পাৰিব। গতিকে এইটো ইনফৰ্মেশ্যন দিবলগীয়া আছিল, বহুতে গমেই নাপায় আজি ৰিজাল্ট দিব বুলি, কাৰণ চৰকাৰে মাজতে কৈছিল যে ৰিজাল্টটো 30-31 তাৰিখে মুকলি কৰিব। মেট্ৰিকৰ ৰিজাল্টটো অলমষ্ট অফিচিয়েল এটা নটিফিকেশ্যন আছিলে, কিন্তু হঠাৎ সেই নটিফিকেশ্যনটো চেঞ্জ কৰি আজি ৰাতিপুৱাই ঘোষণা কৰি দিলে যে ৰিজাল্ট আজি ৰাতিপুৱা 10টা বজাত দিয়া হ'ব। গতিকে আপোনালোকে চিম্পলি এই ৱেবছাইটকেইটাত যাব, মই যিকেইটা ৱেবছাইটৰ বিষয়ে ক'লোঁ ডেছক্ৰিপশ্যনতো তাৰ লিংক দি দিম, এই ৱেবছাইটকেইটাত গৈ আপোনালোকে নিজৰ ৰিজাল্টটো চেক কৰি চাব পাৰিব। চিম্পলি ৱেবছাইটটোত আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰোল নম্বৰ, আপোনাৰ যিটো ৰোল আৰু নম্বৰ সেইটো এণ্টাৰ কৰিব দিব, লগতে আপোনাৰ কেপচা কোড এটা ফিল কৰিব দিব। বহুতত নিদিও, কিছুমানত অকল ৰোল নম্বৰটো ফিল কৰিলে হৈ যায়, আপুনি চিম্পলি ফিল কৰি আপোনাৰ ৰিজাল্টটো চেক কৰিব পাৰিব। ধন্যবাদ।